তাক মানে ব্রেকআপ হওয়ার পিছত মই আকো প্রপোজ কৰিছিল মই এবৰ টেবুলৰ কে সুকত ফাইলৰ ভিতৰ ভয় বিলা সময় সময় আহিছিল মাহতে ইয়াত চাইপলে গুছি যায় কিন্তু ইয়াত যে মই চিঠি চিঠি কৰি দিও কোনো গণ্ড নাই আৰু তাক প্ৰথম দিয়া চিঠিখন মেবি নাই ইয়া আছে গাইজ কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালেই আছে আজি এটা নতুন ব্লগ আৰম্ভ কৰি দিছোঁ আশা কৰোঁ গোটেই ব্লগটো চাব আৰু স্কিপ নকৰাকৈ চাব আজি থাম্বনেইল লিখিটো গম পাইছে ভিডিঅ'টো কিহৰ ওপৰত হ'বলৈ গৈ আছে আচলতে আজি ব্লগ নহয় আজি কিবা এটা বেলেগ বস্তু দেখাম একদম মানে কেতিয়াও নেদেখুৱা বস্তু অংকুৰ তাত মানে মই পুতুককৈ পালোঁ মানে ঘৰত আৰু ৰহাত ইয়ালৈ লৈ গুচি আহিলোঁ কিছুমান লেটাৰ্ছ আৰু যি মই তাক দিছিলোঁ সি ধুনীয়াকৈ থৈ দিছিল দেই ফ্লাৱাৰ আছে হেৰি মই ৰোজ দিছিলোঁ ন কিছুমান মানে মাজে মাজে দিছিলোঁ আৰু এইটো মই ভবাও নাছিলোঁ সি ইমান ধুনীয়াকৈ বস্তুখিনি ৰাখি থৈ দিব বুলি আচ্ছা এতিয়া বোলো এইখিনিকে দেখাই লওঁ আৰু এটা কথা কিছুমান বস্তুত কিছুমান স্মৃতি সোমাই থাকে আৰু সেই বস্তুটো সযতনে কোনোবাই যদি ৰাখি থৈ দিয়ে মানে দিয়া মানুহজনৰ হয়তো তেওঁৰ বাবে মূল্যটো বেছি ভাল লাগে তো বোলো সেইকাৰণে আপোনালোকক দেখাই দিওঁ আৰু নিজৰ লগত ৰিলেট কৰিবও পাৰিব চাগে কিছুমানে বেছি দেৰি কৰি নাথাকোঁ বস্তুখিনি দেখাওঁ দেই আপোনালোকক বহুত সোপা আছে এই সোপা চাওঁ এইয়া এইবোৰ এইখন চবতকৈ বেষ্ট আছিলে মোৰ আৰু তাৰ 20 ইয়াৰ্ছৰ বাৰ্থডে দিছিলোঁ আৰু এইবোৰ চব DIY আৰু আছে এইবিলাক চাওক কিছুমান ফটোজ তো এইখন চাওক এইখন কাৰ আছিলে তাক ভেলেণ্টাইন ডে দিয়া আৰু তাক প্ৰথম দিয়া চিঠিখন মেবি নাই আছে অ'কে চ' চবতকৈ প্ৰথমতে ষ্টাৰ্ট কৰি আছোঁ যিখন লেটাৰ মই তাক ফাৰ্ষ্ট টাইম দিছিলোঁ প্ৰথম লাইফত মানে কেনেকুৱা আছিলে আমাৰ কাহিনীটো আমাৰ মানে ব্ৰেকআপ হৈছিলে ছমাহমান আমি আছিলোঁ তাৰপিছত মোৰ স্কুল চেঞ্জ হ'ল তাৰপিছত বহুত কিবাকিবি হ'ল আৰু সেইবোৰ যেতিয়া লাভ ষ্টৰিটো দিম তেতিয়া গম পাব আপোনালোকে তেতিয়া মানে আমাৰ ব্ৰেকআপ হৈ গৈছিলে তাৰপিছত আকৌ আমি মানে মই মানে বিচাৰিছিলোঁ তাক মোৰ লাইফত আকৌ তেতিয়া মানে অলপ অলপ ফিল হৈছিল আৰু যে হয়তো মোৰ ফালৰ পৰা কিবা এটা আছে তাৰ ফালৰ পৰাতো আছিলে তো সেইকাৰণে এখন লেটাৰ লিখিছিলোঁ মই ফাৰ্ষ্ট একো নাই দেখাই দিওঁ আপোনালোকক তেতিয়াৰ দিনত মানে শ্বায়েৰী খুব চলিছিলে তো শ্বায়েৰীয়ে লিখি দিছিলোঁ তাক আৰু লেটাৰখনত আৰু বাকী আছে বাৰু এই আখৰ যে মোৰ ফ্ৰেণ্ড এজনী আছিলে তাই লিখি দিছিলে এইখিনি মোক আগে দিছিলোঁ চাগে তাৰপিছত এইখন আছিলে চাওক আই লাভ ইউ কম নে আই মিছ ইউ কম নে আই নিড ইউ কম সৰু আছিলোঁ ন নিম্বি টাইপ আছিলোঁ তো এনেকুৱা কিবাকিবি লিখি দিছিলোঁ তাৰপিছত তাক মানে ব্ৰেকআপ হোৱাৰ পিছত মই আকৌ প্ৰপ'জ কৰিছিলোঁ লাজ লাগিছে ক'বলৈ কিন্তু হ'লেও কৰিছোঁ আৰু আৰু এখন আছে অ'কে এইখনো খুলি পেলাই চাওঁ সেইকেইখন খুলিছোঁ যেতিয়া তো তেতিয়াৰ দিনত এনেকুৱা আছিলে লাভ এপ্লিকেশ্যন বুলি আছিলে টু দ্য জান আই লাভ ইউ ছাবজেক্ট এপ্লিকেশ্যন ফৰ লাভ ডিয়াৰ জীৱনৰ প্ৰথম লেটাৰখনকে ইমান মানে হেৰিকৈ লিখিছোঁ এইখন চাওক আগফালৰ পৰা এনেকুৱা বহুত কিবা কিবি আছিলে তাৰপিছত ভিতৰৰ পৰা এই বস্তুটো চাওক এইটো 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 ইয়াত কিবা এটা টিপিলে মানে ইয়াতে মানে বজি যায় আই লাভ ইউটো এইখন মানে কিনা দিছিলোঁ ন তো সি কৈছিলে যে কিনা নিদিবা লাগিলে তুমি বনাই পেলাই দিবা বনাই পেলাই দিয়াটোত মানে বেছি মৰম সোমাই থাকে তেনেকৈ কৈছিলে আৰু তো তাৰপিছৰ পৰা মই চব বনাই বনাই দিয়া হ'লোঁ লগতে দিছিলোঁ মই যিহেতু ভেলেণ্টাইন ডে আছিলে ন তো সেইকাৰণে দিছিলোঁ আৰু এইকেইটা মই দেখাইছোঁ হা আপোনালোকক
এইকেইটা মানে দেখিছে ফাৰ্ষ্ট ক্লু ফৰ্থ ক্লু ফাৰ্ষ্ট ক্লু আচলতে এটা বাৰ্থডেত মই কি কৰিছিলোঁ ছয়টামান গিফ্ট দিছিলোঁ একেলগে আৰু গিফ্টৰ লগত মানে এইবোৰ দি দিছিলোঁ প্ৰথমতে মানে লেটাৰবোৰ পঢ়িব দিছিলোঁ তাৰপিছতহে গিফ্টটো খুলিব দিছিলোঁ সেইকাৰণে এনেকৈ মানে কিবাকিবি ডিমাগ লগাইছিলোঁ আৰু খুৰা ফাটি ডিমাগ আছিল যে এইবোৰো চাওক এইবোৰ এইটো বাৰু নৰ্মেলি মই বনাই দিছিলোঁ গ্ৰিটিংছ এখন বাৰ্থডে বুলি চাওক ইয়াৰ ভিতৰত আছে এয়া ফ্লাৱাৰটো তাৰপিছত এইখন চাওক মই হাতেৰে বনাই দিছিলোঁ তাত বহুত ক্ৰিয়েটিভ মাইণ্ড আছিলে মোৰ কি বুলি ভাবিছে এতিয়াও আছে বনাম লাহে লাহে এনেকুৱা কিবা কিবি বনাম বুলি ভাবি আছো এইখন চাওক হেপি বাৰ্থডে মংকি তাক মই মংকি বুলি কওঁ হয়তো আমাৰ বিয়াৰ ভিডিঅ'টোত আপোনালোকে গম পাইছে তাক মই মংকি বুলি মাতোঁ যে এতিয়া এইবিলাক কাৰ্ড মানে এনেকুৱা বাৰ্থডেতে মই তাক কাৰ্ড কিবা কিবি বনাই কৰি বেছিকৈ দিলোঁ আৰু নিজৰ মনৰ কথাবোৰ লিখি লিখি দি দিওঁ এয়া এখন চাওক আৰু এটা নাম দি মই তাক মাতোঁ কচু তাৰপিছত এতিয়া ফটোজখিনি লাষ্টত দেখাম দেই এতিয়া দেখাওঁ এইখন চাওক এইখন চাওক অ' য়েছ এইখন ভেলেণ্টাইন ডে দিছিলোঁ তাক আৰু গোটেই ফটোজৰ ভিতৰত এইখন মোৰ চবতকৈ ফেভৰেট ফটো হয় আৰু সেইকাৰণে এয়া এটা লগাই দিছিলোঁ আৰু লিখিছোঁ চাওকচোন গ্ৰ' অল উইথ মি মানে ফটোখনৰ লগত মিনিং মিলি গৈছে আৰু এইবোৰ কিবা কিবি বনাই দিছিলোঁ ধুনীয়াকৈ এনেকৈ মানে বন্ধ হৈ যায় এনেকৈ তাৰপিছত ইয়াতো আছে কিবা কিবি ৰ'ব এয়া চাওক চাব দেই কি ধুনীয়াকৈ বনাইছিলোঁ দেখিছে খা আছে সেইবোৰ পঢ়ি পেলাই নুশুনাওঁ আৰু আপোনালোকক এইখন ফটো আমি মানে পিকনিক গৈছিলোঁ আৰু ঘৰত মিছা কথা কৈ পেলাই গৈছিলোঁ তো এইখন ফটো তাতে উঠা আৰু তাৰ পিছৰে হয় এয়া চাওক কেনেকুৱা আছিলোঁ আমি তাৰ কাৰণে বেছি কৰিব নোৱাৰিলেও যিমানখিনি পাৰোঁ মই কৰিছিলোঁ আৰু এইবোৰে আৰু তাৰপিছত আহোঁ মেইন বস্তুটোলৈ চাওক কি ধুনীয়াকৈ বনাই পেলাই দিছিলোঁ এয়া হেপী 20th বাৰ্থডে অংকু নিজে বনাইছোঁ ভাবক ৰাতি ৰাতি জাগি ঘৰত মানে মানুহে গম পাব বুলি মানে এইবোৰো বস্তু লুকাই লুকুৱাই বনোৱা এতিয়া চাগে মায়ে ভিডিঅ'টো চাই পেলাই ভাবি আছে অ' তাই মানে মনে মনে এইবিলাকহে কৰি আছিলে কিন্তু মা প্লিজ খং নকৰিবা আৰু এতিয়া বিয়াই হৈ গ'লো আৰু এইবোৰ নিজে বনাইছোঁ এইবোৰ নিজে বনাইছোঁ চব নিজে বনাইছোঁ তাৰপিছত ভিতৰত এনেকুৱা চাওক এইখন ফটো জিমিবাৰ হয় পংখী বা দেখি পেলাই গম পাইছে কিমান শকত আছিল চাওক তাই এয়া মা এয়া অংকু মাই কিউটেষ্ট মেড মেড ফেমিলি মাই পাউড কোম্পানী তাৰপিছত আহি গ'লোঁ এইফালে এইখন ফটো মানে মোৰ ফেভৰেট আছিলে তাৰপিছত আহি গ'লোঁ এইখনত এইখন আমাৰ মানে হোজাইতে পাৰ্ক এখন আছিলে তাতে উঠা ফটো তাৰপিছত এইখন চাওক মোৰ শাহুমাৰ লগত মৰমৰ তাৰপিছত এইখন সেইটো মানে যোনখন পাৰ্ক আছিল যে সেই পাৰ্কখনতে উঠোৱা চাওক কি কি লিখিছোঁ ভগৱান মই এডিটিঙত কিমান ভাল কৈ আছোঁ ৰ'ব এই যে অংকুক দেখিছে যে অংকুক মই ইয়াত জইন কৰি দিছিলোঁ আচলতে অংকু এইখন ফটোত একেবাৰে নাছিলে মানে কি কৰিম আৰু উপায় নাছিলে একেলগে ফটো নাছিলে কাৰণে একেলগে কৰি দিছিলোঁ আৰু এইখন চাওক দাদা আৰু সি মানে গোটেই ফেমিলিৰ এখন কাৰ্ড বনাই পেলাই মই দিছিলোঁ ভাবক এয়া চাওক এইয়া যিমান পাৰোঁ মানে গোটেই ফেমিলিৰ ফটো এড কৰিবলৈ চেষ্টা কৰিছিলোঁ এতিয়া দেখিলে হাঁহি উঠে এইবোৰ বস্তু মানে এটা বয়স থাকে ন এইবোৰ কৰাৰ আৰু সেই বয়সত এইখিনি যে কৰিছোঁ মই এতিয়া ভাবিলে এনেকুৱা লাগে কেনেকুৱা আছিলোঁ মই সেই সঁচানে এতিয়া ফটোখিনি দেখাওঁ আপোনালোকক বলক ফটোজৰ ভিতৰত এইখিনি আছিলে এয়া এইখন ফটো এইখন ফটো দেখিছে এইখন মানে মোৰ বাৰ্থডে মোৰ বাৰ্থডে মোৰ যেতিয়া 18 বছৰ হৈছিলে সেই বাৰ্থডেটো সি চেলিব্ৰেট কৰিছিলে আৰু এইটো বাৰ্থডেত সি মোক টেডি বিয়েৰ এটা দিছিলে ডাঙৰ পিছত আছে ফটো এইখন দেখালেতো আপোনালোকে মানে হেৰি হৈ যাব আৰু কাক দেখাম জানে জিম্বাক দেখাম এয়া চাওক দুইটা বায়েক আৰু ভায়েক চাওক জিম্বা কেনেকুৱা আছিলে ইমান শকত আছিলে তাৰপিছত আমাৰ লাভ ষ্টৰীৰ চবতকৈ আগবঢ়াই নিয়া ছোৱালীজনীক দেখাই আছোঁ এতিয়া
এয়া চাওক এই বাজনী এইজনী ছোৱালী ছোৱালীজনীৰ নাম ডাইৰেক্ট কৈ দিছোঁ আৰু মেঘালী বা তাই আমাৰ লাভ ষ্টৰিটো আগবঢ়াইছে আৰু লাভ ষ্টৰি যেতিয়া দিম ন আপোনালোকক গোটেইখিনি কম বাৰু ভালকৈ এই নহ'লে যে চাগে নকওঁ আৰু বাকীখিনি লাভ ষ্টৰিত শুনিব তেতিয়া গম পাব তাৰপিছত এইখন এখন ফটো আৰু আছে লাষ্ট এইখন ইমান চাওক আমি এনে চাওকচোন কিমান ক্ষীণ আছিলোঁ ফ্লাৱাৰখিনি দেখাই দিওঁ হা ফ্লাৱাৰখিনি কি হৈ গ'ল শুকাই কৰি অৱস্থা নাই কিন্তু হ'লে যে ধুনীয়া হৈ আছে এয়া চাওক এইবোৰ এইবোৰ কাক মই দিয়া হেল্ল' আৰু এতিয়া ৰাতি হ'ল ভিডিঅ'টো মানে তেতিয়া কণ্টিনিউ কিয় নকৰিলোঁ জানে মই অংকুৰ কাৰণে ৰখি আছিলোঁ এইফালে আছে অংকু কেনেকৈ আছে তাৰ ফেভৰেট কাৰ্ড কোনখন সেইখন সুধিবৰ কাৰণে আৰু আপোনালোককো দেখাই দিওঁ বোলো তাৰ ফেভৰেট কাৰ্ডখন সেইকাৰণে মানে যিহেতু ভিডিঅ'টো আমাৰ দুটাৰ ওপৰতে আৰু তো সি নহ'লে বেয়া লাগিব ন মই পাহৰি থাকিলোঁ এইখন মনত আছে আৰু এই চিঠিখন মনত আছে কিমানখিনি এখন মই যে কিনি পেলাই দিছিলো আজিকালিতো গ্ৰীটিংছ কাৰ্ড নিদিয়ে আজিকালি চবে বাদেই দিলে আজিকালি মোবাইলতে দিয়া হ'ল আৰু আগতে এইটো বজিছিলে এনেকুৱা বহুত লাষ্ট টাইমত ওলাইছিলে এইটোৱে লাভ ইউ বুলি আছিলে দেখিছা কিমান মৰম গোটেইখিনি এবাৰ চাই লওক সি মানে বেচাটো ঘৰত উলিয়াব নোৱাৰে ন সেইকাৰণে তেনেকে ৰাখি থৈ দিছিলে আৰু ধুনীয়াকে মোৰ ৰুমত একচুৱেলি আলমাৰিও নাছিলে মই এইবোৰ টেবুলৰ চুকত ফাইলৰ ভিতৰত ভৰাই পেলাই সোমাই সোমাই ৰাখিছিলো এইটো হৈছে পেণ্টৰ পিচ দেউতাক কোনোবাই গিফ্ট দিছ নাছিলে মই কিহত লুকাম বুলি ভাবি পেলাই এইটোকে লৈ লৈছিলো এইটো মই বহুত কথা ক্লাছ নাইন মানত থাকোতে আছিলে এইটো ফালি গলগে মানে কি হয় তাই দিয়া চিঠিবোৰ ফাৰ্ষ্টে এইটো ফালা কিহৰ কাৰণে দিছে মানে ইয়াত মই বস্তু ৰাখিছিলো নৰ্মেল আৰু তাই দিয়া চিঠিবোৰ মই ভৰাইছিলো ইয়াত মাহঁতে ইয়াত চাই পেলাই গুচি যায় কিন্তু ইয়াত যে মই চিঠি থৈ দিওঁ কোনো গম নাপায় সেইকাৰণে মানে মই ইয়াত চিঠি ৰাখিছিলো এইটো মানে টানোতে টানোতে ফালি গলগে আজি মায়ে ভিডিঅটো চালে আৰু ল'ৰাই সেয়া কৈ থৈছিলে ইয়াত মানে ভাগ ভাগকে আছিলে চিঠিবোৰ আৰু তাই এতিয়া মই এতিয়া গোলাপ ফুল তাই ভেকুৱে ধৰিলে চাগে ইচ আছে মই ইয়াতে আনিছো মই দেখাই আছো হা আপোনালোকক মই আপোনালোকক দেখাম বুলি পাহৰি থাকিলো মই দেখাই আছো ৰ'ব ইয়াতে থৈ দিছো ঘৰৰ পৰাতো বেলেগ বস্তু আনিব পৰা নাই এইটোৱে আনিছিলো ইয়ালে মানে এইটো লগতে ৰাখো আৰু মই এইকেইটা বস্তু পুৰা ধুনীয়াকে পেকিং কৰি ৰাখিছো চাওক ভেকুৱে ধৰিলে বোলে এয়া এনেকে থৈ দিছো পেকিং কৰি পেলাই যাতে এই পাহিবোৰ ভাঙি পেলাই মানে পৰি নাযায় কৰবাত পৰিলো আধা আধি পৰি পেলাই মোৰ ইমান লাজ লাগিছে এইখন যে পঢ়ি পেলাই শুনালো তাতে যে লেটাৰখন আছিলে ভগৱান এইবিলাক যে কৰিছিলো নিবিন্দি যে নাগৰিকলো মানে এখন চিলেক্ট কৰিব নোৱাৰো মই গোটেইখনে মোৰ ভাল লাগে ন সেইকাৰণে গোটেইখনে ৰাখিছো মানে গোটেইখনত বেলেগ বেলেগ কিয় আছে ন কিছুমানত ধৰি লওক অকণমান হাঁহি আছে কিছুমান অকণ মানে দুখো আছে তেনেকুৱা নিচিনা কিছুমান ভাল ভাল পিকচাৰ আছে সেই গোটেইকেইখনৰ মানে বেলেগ বেলেগ এটা উপমা দিবলৈ নোৱাৰি মানে এটা বেলেগ বেলেগ পৰ্যায়ত বেলেগ বেলেগ এখন এখন চবতছে ডাঙৰ আৰু এখন চবৰ ফটো আছিলে এখন চবচে বেছি ভাল লাগিছিলে বা গোটেই ফেমিলিটো আছিলে এখন বেছি ভাল দিছিলে কিন্তু মানে এইকেইখনো বেয়া নহয় গোটেইকেইখনে ভাল আৰু এয়া আৰু আমাৰ প্ৰেমৰ নিচানি এইবিলাক ন আমাৰ ল'ৰা ছোৱালীক দেখাওগে বহুত যুগৰ পিছত ভিডিঅ'টো শেষ কৰো বোলো লাষ্টত কিবা এটা কোৱা মানে এইবোৰে এইবোৰ ৰাখি থোৱাৰ কাৰণটোৱে হ'ল মানে এটা স্মৃতি যিটো মানে আমি মই হ'লেও মানে ভাবিছিলো
যে এতিয়া এইবোৰ মানে চিঠি হওক বা মানে এনেকুৱা গ্ৰীটিংছ কাৰ্ড হওক বা বহুত ধৰণৰ বস্তু এতিয়াই থাকিব আৰু ভৱিষ্যতলৈ মানে এইবোৰ নাইকিয়া হৈ যাব। এতিয়া মানে যেতিয়া মই বুঢ়া হ'ম তেতিয়া নিজে চাই চাই মানে হাঁহিব পাৰিম যে এটা সময় আছিলে যত মানে মেছেজ মানে হোৱাটছআপ চোৱাটছআপ ফেচবুক নাছিলে তেতিয়া আমি এনেকুৱা কাৰ্ডতো মানে চিঠি আদান প্ৰদানৰ নিচিনাকৈ ভাল পাইছিলোঁ, কিন্তু আজিকালিতো মেছেজ বা হোৱাটছআপ এইবোৰহে থাকে। কিন্তু আগতে আমি মই মেছেজ কৰিছিলোঁ তেনেকুৱা টাইমত যে 5 টকা ৰিচাৰ্জ কৰি পেলাই 20টা নে 10টা মেছেজ যায়, সেই তেনেকুৱা মেছেজ কৰি কৰি হেৰি কৰিছিলো আৰু। আগতে ময়ো তাক কওঁ ৰিচাৰ্জ এটা কৰি আছোঁ, এতিয়া তেনেকুৱা দিন নাই কাৰ্ডবিলাক যে সৰু সৰু। হয়তো তেনেকুৱা মানে দিন আছিল কাৰণে চাগে ভাল পোৱাবোৰ ইমান আজিলৈকে এনেকৈ হৈ থাকিলে। হয় আজিকালি মানে মই নকওঁ আজিকালি চবৰ ভাল পোৱাটো বেয়া বুলি নকওঁ, কিন্তু তুলনামূলকভাৱে যিমান মানে ছ'চিয়েল মিডিয়াটোৰ লগত ভাল পোৱাটো জড়িত হৈ গৈছে সিমান ভাল পোৱাটোৰ অৰ্থটো অকণ বেলেগভাৱে যাবলৈ লৈছে। সেইবোৰ নাযাওক, যোনে যোনে এনেকুৱা স্মৃতিবোৰ ৰাখি থৈছে গোটেইসোপা স্মৃতি একেলগে ৰাখক, বুঢ়া কালত আপোনালোকে কাম আহিব, কেতিয়াবা দুখ লাগিলে সুখৰ সহায় হ'ব, তেনেকে আগবাঢ়ি যাওক চবে। নিজে হাতেৰে বনাই দিয়া বস্তুটোত মানে মৰম বেছি সোমাই থাকে, সকলোৱে সাধাৰণ বস্তু এটাতে সুখ দিব পাৰি, ইমান ডাঙৰ সম্পত্তি বা একো প্ৰয়োজন নহয়। মই হয় তোমাৰ ডাঙৰ সম্পত্তি আৰু অথচ মোৰ তাত বৰ্তমান এই ৰুমটোত থকা এই বিচনা আল্লাহটো ইদিনাখন কিনিছো, তেনেকে কিবা কিবি এটা দুটা কিনিছো, সেইকেইটা বাহিৰে মোৰ তাত একো নাইও, আৰু এইখিনিতে তাই আহিলেও আৰু আছো, সেইটোৱে আমাৰ কাৰণে বহুত মানে মোৰ কাৰণে বহুত।